এবছৰে কোনো সন্ধান নাই টিংখাং ৰাজগড়ৰ এজন মাছ ব্যৱসায়ী বিগত এবছৰে নিৰুদ্দেশ হৈ আছে 14 নম্বৰ লাইনৰ ৰবিন শাহ নামৰ ব্যৱসায়ীজন তিনি কন্যা সন্তানক লগত লৈ শ্রমিক বিচাৰি হাহাকাৰ কৰিছে পত্নীয়ে কলকাতাৰ ভনীয়েকৰ ঘৰলৈ যোৱাৰ পাছৰে পৰাই নিৰুদ্দেশ হৈ আছে ৰবিন শাহ স্থানীয় ৰাজগড় আৰক্ষী চকীত স্বামী সন্ধানত কেবাবাৰো যোগাযোগ কৰিছে যদিও আজি পৰ্যন্ত কোনো সন্ধান লাভ কৰা নাই স্বামীৰ মহিলাগৰাকীয়ে কোনো লোকে ৰবিন শাহৰ সন্ধান পালে 8638940360 নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে পৰিয়ালৰ লোকে আমি পুনৰবাৰ আপোনালোকক সেই নম্বৰটো জনাব বিচাৰিছোঁ আপোনালোকে যি দুটা নম্বৰত ৰবিন শাহৰ কোনো সম্ভেদ পালে যোগাযোগ কৰিব পাৰে সেই নম্বৰটো আপোনালোকক পুনৰবাৰ জনাব বিচাৰিছোঁ সেই নম্বৰ দুটা হৈছে 8638940360 আৰু 691310 3581